1622 চনৰ আজিৰ দিনটোতে জন্ম হৈছিল মহাবীৰ লাচিত বৰফুকনৰ, যাৰ কাৰণে আজিৰ দিনটো লাচিত দিৱস হিচাপে ৰাজ্যবাসীয়ে উদযাপন কৰিছে। কিন্তু এই মহাবীৰজনৰ প্ৰকৃত জন্মস্থান ক'ত কি ইয়াক লৈ নিৰ্ণয় কৰিব পৰা নাই। বহুজন বুৰঞ্জীবিদে নিৰ্ণয় কৰি উলিয়াইছে এই মহাবীৰজনৰ জন্মস্থান হৈছে শিৱগা হাঁহচৰাৰ শুকটিয়ালি, যাৰ কাৰণে এই পথটোৰ নাম হৈছে শুকটিয়ালি। ৰাজ্যবাসীয়ে ঠায়ে ঠায়ে বৰ্ণাঢ্য কাৰ্যসূচীৰে লাচিত দিৱস উদযাপনৰ মাজতে দ্য নিউজ প্লাছে সন্ধান কৰিছিল মহাবীৰ লাচিত বৰফুকনৰ জন্মস্থানৰ। প্ৰশান্ত দাস আৰু সহযোগী উপস্থিত হৈছিলগৈ শিৱসাগৰৰ হাঁহচৰাৰ শুকটিয়ালিত। সঠিক তথ্য পোৱা নগৈছিল লাচিত বৰফুকনৰ জন্মস্থানৰ। লাচিতৰ জন্মস্থানৰ ওপৰত চলিছিল বহু সন্ধান আলোচনা। অৱশেষত বুৰঞ্জীবিদ শিক্ষাবিদসকল উপনীত হ'ল ঐক্যমতত, শিৱসাগৰ হাঁহচৰাৰ শুকটিয়ালিয়েই হৈছে লাচিতৰ জন্মস্থান। শিৱসাগৰৰ বীৰ লাচিত বৰফুকন মহাবিদ্যালয়ত আয়োজিত আলোচনা চক্ৰত লাচিত বৰফুকনৰ জন্মস্থান সন্দৰ্ভত ঐক্যমতত উপনীত হৈছিল বুৰঞ্জীবিদ শিক্ষাবিদসকল। শিৱসাগৰ জিলাৰ অগ্ৰগণ্য শিক্ষানুষ্ঠান বীৰ লাচিত বৰফুকন মহাবিদ্যালয়ত যোৱা 19 তাৰিখে এখন আলোচনা চক্ৰ হৈছিল, আৰু এই আলোচনা চক্ৰৰ যি সিদ্ধান্ত, বিভিন্ন বুৰঞ্জীবিদে দিয়া তেওঁলোকৰ যি উক্তি আৰু তেওঁলোকৰ যি আলোচনা, এই আলোচনাৰ যোগেদি এটা সিদ্ধান্তত উপনীত হ'ল যে মোমাইতামলী বৰবৰুৱাৰ সপ্তম পুত্ৰ লাচিত বৰফুকন এই শুকটিয়ালিৰ শুকটিবাৰীতে জন্ম হৈছিল। উল্লেখ্য যে শুকুটি হৈছে লাচিত বৰফুকনৰ পিতৃ মোমাই তামুলী বৰবৰুৱাৰ ঘৰুৱা নাম, আৰু এই নামেৰেই নামকৰণ হৈছে ঠাইডোখৰ। জন্মস্থান সন্দৰ্ভত বুৰঞ্জীবিদ শিক্ষাবিদসকল সিদ্ধান্তত উপনীত হোৱাৰ পিছতেই লাচিত বৰফুকনৰ জন্মস্থান সংৰক্ষণ আৰু উন্নয়নৰ বাবে আগবাঢ়ি আহে শিৱসাগৰ জিলা প্ৰশাসন, বীৰ লাচিত মহাবিদ্যালয় কৰ্তৃপক্ষ আৰু শিৱসাগৰ জিলা শিক্ষা বিভাগ। এই ক্ষেত্ৰত অধিক সক্ৰিয়তাৰে আগবাঢ়ে সেবাৰ প্ৰাক্তন সচিব কমলজ্যোতি গগৈ। প্ৰশাসনৰ তৰফৰ পৰা ইয়াত যথেষ্ট পৰিমাণৰ উন্নয়নৰ কাম কৰিবলৈ আহিলে। এই ক্ষেত্ৰত আমি বিশেষকৈ নাম ল'ব লাগিব কমলজ্যোতি গগৈ ডাঙৰীয়া, প্ৰাক্তন সেবাৰ সচিব। তেখেতৰ নেতৃত্বতে আমি সকলোৱে এইটো আচলতে বিচাৰ খুচাৰ কৰি বুৰঞ্জী খুচৰি আৰু আমি এই জেগাডোখৰ চাৰিওফালে অধ্যয়ন কৰি আমি এয়া এটা ৰিপৰ্টটো দিয়া হৈছিলে যে ইয়াৰ লাচিতৰ যে জন্মস্থান এই শুকটিয়ালিত হৈছিলে, সেই কথাটো ইতিমধ্যে প্ৰচাৰ হৈছে আৰু মানুহে তাক গ্ৰাহ্য কৰি লৈছে। বৃহস্পতিবাৰে জাতীয় বীৰ লাচিত বৰফুকনৰ জন্মস্থানত পালন কৰা হয় বীৰজনাৰ 400 সংখ্যক জয়ন্তী। অৱশ্যে এতিয়াও উন্নত হোৱা নাই লাচিতৰ জন্মস্থান। হাঁহচৰাৰ শুকটিয়ালিৰ বাট পথো অনুন্নত। লাচিতৰ জন্মস্থান হওক ৰাজ্যৰ অন্যতম পৰ্যটন কেন্দ্ৰ, অসমৰ ভিতৰতে জিলিকি ৰওক লাচিতৰ জন্মস্থান। লাচিতৰ জন্মস্থানক লৈ চৰকাৰৰ আছে বহু কৰণীয়। দ্য নিউজ প্লাছৰ কেমেৰাত আবদ্ধ হৈছিল লাচিত বৰফুকনৰ জন্মস্থানৰ এই সমূহ দৃশ্য। এই ঠাইখনৰ উন্নয়ন সাধনেৰেহে লাচিতৰ প্ৰতি প্ৰকৃত শ্ৰদ্ধা জনোৱাটো সূচাব। হাঁহচৰা শুকটিয়ালিৰ পৰা শিৱসাগৰৰ প্ৰশান্ত দাসৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।